নমস্কাৰ মানৱীয়সকল, স্বাগতম জনাইছোঁ মই আমাৰ চেনেলৰ অন্য এটি ভিডিঅ'লৈ। আশা কৰোঁ আপোনালোক সকলো ভালেই আছে। আজি মই ভাবিছোঁ এটি ব্লগ বনাওঁ আৰু দিনটো কি কৰোঁ কি নকৰোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰি যাওঁ। ডিউটিও আছে তথাপিও তাৰে মাজতে ৰাতিপুৱাই মই কিয় ব্লগ দি আৰম্ভ কৰিছোঁ ইণ্টাৰেষ্টিং কথা আপোনালোকৰ চাগে ভাল লাগিব। এই চাওক ঘড়ীটো কেইটা বাজিছে, মাত্ৰ কেইটা বাজিছে মানে আৰু 7:30। আমাৰ বাইদেউ উঠিছেহে মাত্ৰ, পৰীক্ষা আহিছে, পৰীক্ষা অহা বুলি যোৱাকালি ইয়ালৈ আহিছে, কিন্তু পঢ়া শুনা নামত একো নাই। ঘৰৰ মানুহে যদি ভিডিঅ' চাই আছে একেবাৰে পঢ়া নাই, এইমাত্ৰ উঠিছে। আৰু এই 7:30 বজাত আমাৰ ঘৰত অলৰেডি আলহী আহি পাইছে। মই গা চা ধুই আহিছোঁৱে, চাকি বন্তি জ্বলোৱা হৈ গ'ল আৰু আলহী আহিছে। আহিব এটা ৰাতি থাকিলে মাত্ৰ আহি গ'ল আকৌ, মানে মোৰ বদনামৰ দিন। আৰু কোন আলহী আহিছে কিয় আহিছে মই দেখুৱাই দি আছোঁ। এয়া মাইনা আহি গৈছে আৰু আপোনালোকে মোৰ আঙুলিটো চাওকচোন, এই বেগ তাতেই পেলাই থৈ ইয়াৰ তলতে বহিছে। মইনাই পঢ়ি আছিলে, ইয়াতে বহি লৈ পূৰা মোবাইল টিপি আছে। তাৰ কাৰণে আজি বিশেষ কিবাকিবি খবৰ আছে দিনটো, মানে সেইকাৰণে মই ব্লগটি আৰম্ভ কৰিছোঁ। আমাৰো মনটো আজি বহুত ভাল, তাই আহিছে। চ' ব্লগটি মই আশা কৰোঁ আপোনালোকে ভাল পাব, চাই যাব একেবাৰে শেষলৈকে। আৰু মোবাইলটো কিয় টিপি আছে কোৱাচোন, কি হৈছে মোবাইলটো? ৰাতিপুৱাৰ খানাত আজি ডিম বনালোঁ, লগতে এটা স্পেচিয়েল বস্তু এয়াচক ধৰিব পাৰিছেনে, সৰু মাছ। কিন্তু এয়া আচলতে শুকান মাছ হয়, অলপমান তিয়াই থৈ এইদৰে ধুই লৈছোঁ। আৰু এতিয়া কি এনেকৈ মই কি বনাম সেয়া দেখুৱাই ল'ম ৰ'ব। এটা ছাইডত এয়া ডিমৰ তৰকাৰী পূৰা উতলি আছে আৰু আনটো ছাইডত এয়া চাওক, এখন কেৰাহীত মই তেল অলপ বহুৱাই দিছোঁ আৰু তাতে এয়া ইতিমধ্যে ধুই থৈ দিয়া, আপোনালোকক দেখুৱালোঁ, এইখিনি মাছ মই অলপমান ভাজি লৈছোঁ। আৰু বহুত সময় ভাজি থাকিব নালাগে, এতিয়া এইখিনি অলপ ভাজি উঠাই দিলোঁ। লগতে পুনৰ কেৰাহীখনত আৰু অলপ তেল দি তেলখিনি গৰম হোৱাৰ পিছত অলপ পিঁয়াজখিনি অলপ সৰহকৈ দিছোঁ। পিঁয়াজখিনি ধুনীয়াকৈ ভাজি লৈ তাত এতিয়া মই দি দিম এয়া আদা পেষ্ট। নহৰু দিয়া নাই, কেৱল আদা দিছোঁ, আদাখিনিও ইয়াতে দি দিলোঁ। আৰু এতিয়া আদা আৰু পিঁয়াজখিনি ভালকৈ অলপমান লৰাই মেলি মানে অলপ ভাজি লৈ আৰু এতিয়া ইয়াতে দি দিম এয়া চাওক ভাতকেৰেলা। ভাতকেৰেলাখিনি পূৰা সৰু সৰুকৈ কাটি লৈছোঁ আৰু এয়া ভাতকেৰেলাখিনি ইয়াতে দি দিলোঁ। আৰু ভাতকেৰেলাখিনি প্ৰায় আধা ইজা হোৱালৈকে এইদৰে ভাজি থাকিম। আৰু এতিয়া ইয়াতে দি দিম প্ৰয়োজনমতে নিমখ আৰু হালধি। এতিয়া এই গোটেইখিনি দিয়া হোৱাৰ পিছত ইয়াতে মই আদাপাতখিনি এড কৰি দিছোঁ, এইখিনি সৰু সৰুকৈ কাটি লৈছোঁ। আচলতে সৰু মাছৰ লগত আদাপাতৰ কম্বিনেশ্যনটো বহুত ভাল লগা হয়, আপোনালোকে ইয়াতে ভাতকেৰেলা নিদিয়াকৈও বনাব পাৰে। আৰু এতিয়া ইতিমধ্যে ভাজি থৈ দিয়া সৰু মাছকেইটা ইয়াতে দি প্ৰায় 2 মিনিটমান ভাজি লৈছোঁ। আপোনালোকে ইয়াতে কেৱল ভাতকেৰেলাৰেও বনাব পাৰে, মই যিহেতু দুয়োটা আছিল সেইবাবে আদাপাত আৰু ভাতকেৰেলা একেলগে দি দিছোঁ। আৰু একেবাৰে শেষত এয়া গৰম পানী দি ভালকৈ 2-3 মিনিটমান উতলাৰ পিছত মই তৰকাৰীখন নমাই থৈছোঁ। আমি আহিছোঁ তেজপুৰ চহৰৰ মাজমজিয়াত থকা দৰং চাইকেলত আৰু এয়া মাইনাৰ কাৰণে মোবাইল এটা চাই আছোঁ আৰু ইতিমধ্যে ঠিকো কৰিছোঁ, Realme 8 মডেলটো তাই পচন্দ কৰিছে। ডিউটিৰ পৰা আহিয়ে পুনৰ আকৌ মোবাইলটো হাতত লৈছোঁ আৰু আপোনালোকে দেখিলে আমাৰ মাইনাই মোবাইল সেনেকুৱা দিন আৰু কেতিয়া আহিব, ঠিকে নাই, সোণৰ নতুন মোবাইল পাব তাই। মোৰ লাইফৰ ফাৰ্ষ্ট মোবাইলটো বা বিন্দুৱে দিছে মেট্ৰিকৰ, এতিয়া কৈ দিওঁ আৰু তেতিয়া দেই, মোৰ লাইফৰ কথা এটা শ্বেয়াৰ কৰোঁ। মই মেট্ৰিকৰ ৰিজাল্ট যেতিয়া দিছিলে মোবাইলটো লৈ গৈছিলে, কৈছিলে বেয়া হ'লে মোবাইল নিদিওঁ, যদি ভাল হয় দিওঁ। মই মানে চখ মোবাইলৰ কাৰণে ইমান লাগি আছিলোঁ মেট্ৰিকৰ, আৰু ফাৰ্ষ্ট মোবাইলটো মানে বা বিন্দুৱে দিছিলে, ছেকেণ্ডটো আমাৰ সৰু বা কুঁহিবাই দিছে আৰু থাৰ্ডটো এ হৈছে তাই দিছে। তিনিটা মোবাইল মানে চলাইছে এফালে মানে মোবাইলটো, মানে আকৌ কি মোবাইল আছে লাগি আছে দেখোন, আহোঁতে চিকেন আনিবলৈ কৈছিলোঁ, চ' চিকেন আনি থৈ দিছে ফ্ৰিজত, চিকেন ভৰ্তি হৈ আছে। ভৰ্তি বুলি কওঁতে অলপ বেছি হৈছে বাৰু, আৰু মোবাইলটো দেখা দিয়া। এতিয়া যি হওক আজি মই মানে এইটো মোবাইলত ধুনীয়াকে ৰিলচ এটা বনাম বুলি ভাবি আছোঁ, এই ইনষ্টাগ্ৰামটো ধুনীয়াকে বাৰ্তাত আমাৰ তাতে এটা ভিডিঅ' বনাব পৰা আমাৰ আছে এইবিলাক অলপ, আৰু পূৰা এক্টিভ ছাবস্ক্ৰাইবাৰ, প্ৰতিটো ভিডিঅ' একদম শেষলৈকে চাই। আৰু আপোনালোকক আৰু এটা কথা, পূৰা একদম জিলিকি আছে কৃষ্ণ, ইয়াৰফোন নাই নহয় আজি, কিমান দাম হৈছে, দাম কিমান হৈছে 1500।
এটা ইণ্টাৰেষ্টিং কথা মই মাইনাৰ কথা কওঁ, তাই আমাৰ ৰখাচোন শুন, তাই আমাৰ চেনেলটোৰ আচলতে ইমানেই মানে এক্টিভ ছাবস্ক্ৰাইবাৰ আৰু আমাক ইমানেই হেল্প কৰে, মেণ্টেলি হেল্প কৰিব লাগিব, মই প্ৰতিটো ভিডিঅ'তে প্ৰায় কৈয়ে আহোঁ আৰু ইহঁত আমাৰ পৰিয়ালৰ দৰে হয়। সেইদিনা ইণ্টাৰেষ্টিংলি আমাৰ কঁঠালৰ মানে কেক বনোৱা মই ৰেচিপি এটা দিছিলোঁ, আপোনালোকে চাইছে বাৰু, কিন্তু কোনোবা এজন মানুহ মই এতিয়া নাম নলওঁ, তেওঁৰ ফেচবুক পেজত আমাৰ এই ভিডিঅ'টি মানে এডিট কৰিছে পুনৰ মানে, কিন্তু আমাৰ মাইনু এণ্ড ধ্ৰুৱ যিটো লগো আছে আমাৰ সেই লগোটো ওপৰত আছিলে আৰু গোটেই ভিডিঅ'টি মানে তেওঁ এডিট কৰি প্ৰথমতে মই যিখিনি কথা কৈছিলোঁ সেইখিনিও কাটি দিছে আৰু লাষ্টৰখিনিও কাটি দিছে, কাটি মেলি কি কৰিছে তেওঁৰ পেজত দি দিছে আৰু ইমান বেছি ভিউ হৈছে, 7K নে কিবা মানে শ্বেয়াৰে হৈছে, শ্বেয়াৰ হৈছে 3 লাখৰ ওপৰত ভিউ হৈছে, অঁ ইমান ভিউ হৈছে, তাৰপিছত এই পাইছে, এই কেনেবাকৈ পায়, মইতো ইমান মানে ইমান সঁচাকৈ লাগি নাথাকোঁ মানে টাইম নাথাকে, মই ব্যস্ত হৈ আছোঁ, এই মোক ফোন কৰি কৈছে মানুহবা এনেকুৱাকৈ ভিডিঅ'টো তোমালোকৰতো ইয়াতে দিয়া নাই আৰু তোমাৰ মাতখিনিতো শুনি আছোঁ কিন্তু বেলেগৰ পেজত পাইছোঁ, চোৱাচোন চোৱা চবতকৈ ইণ্টাৰেষ্টিং মানুহজন খুব টেলেণ্টেড হয় মানে বাৰ ফেচ এতিয়া যেনেকৈ ভাল প্ৰথম ৱেলকামখিনিতো ফেচ দি পেলাই কৰে সেইখিনি ধুনীয়াকৈ ট্ৰিম কৰি পেলাই অকল ৰেচিপিটো আপলোড দিছে, অঁ ইমান কষ্ট কৰি আমি ভিডিঅ'টি বনাওঁ, ভিডিঅ'টি যিবিলাকে এডিট কৰে বা যিবিলাকে ভিডিঅ' আপলোড কৰে তেওঁলোকে নিশ্চয় জানিব সঁচাকৈ কিমান কষ্ট হয়, তাতে আমি টাইম নোপোৱা মানুহ তথাপিও কেনেবাকৈ দিব চেষ্টা কৰোঁ, ইমানখিনি কষ্ট কৰি নিজৰ পৰা কিমান ভাবি মেলি এটা ভিডিঅ' দিওঁ, কি কৰি নতুন নতুন বস্তু এড কৰিলে ভিডিঅ'টি ভাল হ'ব বা ৰেচিপিটি ভাল হ'ব, বহুত মাথা মাৰিব লাগে, সেইখিনি কৰি মেলি দিয়াৰ পিছত যদি কোনোবাই সেইবিলাক কাম কৰে সঁচাকৈ বহুত বেয়া লাগে, তেওঁক আমি আমাৰ চেনেলৰ পৰা কমেণ্ট কৰিলোঁ যে আপুনি যদি এনেকৈ দিছে কি কয় আমাকতো আপুনি একবাৰ জনোৱাও নাই, জনালে বেছি ভাল পালোঁ হয় বুলি দি দিলোঁ, কিন্তু তেওঁ কোনো মানে ৰিপ্লাইও নকৰিলে, একো নকৰিলে আৰু মই এতিয়া তেওঁৰ পেষ্টিৰ নাম ক'ব বিচৰা নাই, কিন্তু কামটো যিহেতু শেষ হৈ গৈছে, যিহেতু অপশ্যন আছে আমাৰ চেনেলৰ পৰা কপিৰাইট ষ্ট্ৰাইক লগোৱা গ'ল আৰু লগে লগে 2 মিনিটতে ফেচবুকে তেওঁৰ ভিডিঅ'টি মানে ডিলিট কৰি দিলে, গতিকে নাপায় তেনেকুৱাকৈ বেলেগ মানে বেলেগ বস্তু দিবৰ কাৰণে বা অন্ততঃ কিবা জনালেও ভাল লাগে সেইবিলাক কৰিলে, কাৰণ আমাৰ কষ্টখিনিৰ একো ফেলু নোহোৱা হৈ যায় আচলতে সেইবাবে, আৰু এই কথাখিনি মই বেলেগ ভিডিঅ'ত কোৱা নাছিলোঁ কিন্তু এই মোক গোটেইখিনি মানে জনাই দিছে, এই ইমানখিনি মানে জনা নাই যদিও মোক কৈছে আপোনাৰ মাত শুনিছোঁ আপোনাৰ ভিডিঅ' দেখিছোঁ, কাৰণ আমাৰ প্ৰতিটো ভিডিঅ' তাই চায় কিন্তু পেজটো বেলেগৰ আপোনালোকৰ পেজৰ পৰা দিয়া নাই, গতিকে অলপমান জানকচোন কি কৈছে কি বুলি তাই মোক লিংকটো দি দিলে আৰু তাৰপিছত যেনিবা আমি সেইটো কাম কৰিব পাৰিলোঁ, গতিকে কি ক'ম ইমান মৰমৰ, আৰু তাই এতিয়া আজি মোবাইল লৈছে, মই কৈছোঁ কিবা নতুন কিবা এটা কৰা, এতিয়াও অলপ বাকী আছে মানে সন্ধিয়া হৈছে চাহ তাহ খোৱা টাইম আছেই গতিকে সেইখিনি চাই যাব, আৰু এতিয়া হৈছে সন্ধিয়া চাহ খোৱা সময়, পুৰা কম্পিউটাৰত ব্যস্ত মানুহ, এওঁৱে লৈ গৈছিলে মাইনাৰ মোবাইলটো কিনিবৰ কাৰণে, দিনত তেওঁলোকে বজাৰ কৰিলে, আজি তেওঁৰ ডিউটি নাছিলে সেইবাবে তেওঁ তাই সেইখিনি হেল্প কৰি দিব পাৰিলে আৰু হেল্পখিনিতো এটা বজাৰ আগতেই কৰিবলগীয়া হৈছে, আৰু এয়া মিঠাই আৰু মিঠাই আনিছে কিন্তু কাজু স্পেচিয়েল, বিশেষকৈ আমাৰ ছোৱালীয়ে কাজু খুব ভাল পায় সেইবাবে তাই কাজু আনিছে, লোৱা চ' তুমি যদি ইমান কষ্ট কৰিছা তুমি মিঠাইটো আগতে খোৱাচোন, বঢ়িয়া মাইনাৰ মানে মোবাইল লোৱা মিঠাই খোৱা হৈ গ'ল, আৰু ভিডিঅ'টি ইমান দীঘলীয়া নকৰোঁ, আশা কৰোঁ ভিডিঅ'টি আপোনালোকে ভাল পালে, চাই যি অলপ চলপ কথা আছিলে সেইখিনিও ক'লোঁ, ভিডিঅ'টি কেনেকুৱা পালে কমেণ্ট কৰি নজনাকৈ নাথাকিব আৰু যদি ভিডিঅ'টি ভাল লাগিল তেন্তে লাইক শ্বেয়াৰ কৰাৰ লগতে আমাৰ চেনেলটি ছাবস্ক্ৰাইব কৰিব, চ' আজিলৈ তেনেহ'লে এৰিছোঁ, পুনৰ এটি ভিডিঅ'ৰে আপোনালোকক আকৌ লগ পাম, বাই বাই।